এভরিওয়ান চিনময় তালুকদার চ্যানেললৈ স্বাগতম জানাইছো এটা নতুন ভিডিওলৈ সকলোকে স্বাগতম জানাইছো আজি সরস্বতী পূজা গটিকে মই আহিছো মোৰ কলেজ নেৰিমলৈ আৰু তাৰ দৃশ্যবোৰ দেখাম বুলি ভাবিছো গটিকে ভিডিওটো আৰম্ভ কৰিছো আপোনাক আশা কৰিছো আপোনালোকে চাই ভাল পাব মই খাইছানে খাব গৈছা খাব যাওঁ আমাৰ ইমতিয়াজ খাই লৈ ৰেডি আগতে ন হেল্ল' অঁ আছো কোৱা কিবা আমি খাই আহো বহা অলপ নেকি যোৱা নেকি বৰ্তমান খানা ল'বলৈ আহিছো লাইনত আছো বহুত কি ৰৈ আছে আমাৰ অৰ্ণৱে খাব লৈছে এই মানুহজন বাৰটাত আহিব বুলি কৈছিল বৰ্তমান আঢ়ৈটা বাজিছে আহিছে আৰু দাদা খোৱাত বহিছে মানে বাৰটাত আহিব মাতিছোঁ মই আৰু মোক কয় তোৰ থৰ তোৰ তোৰ থৰ ৰুকচেক তাত মেলি দিয়া গেলে গেলে খাই দিয়া বাৰ বাজিছে দহ বাজি তাক ৰুকা হোৱা হ'ল অঁ ৰুক নাহে ভুলাও আহি গৈছে ই ছয় তাৰিখে পৰা ক্লাছ আছে গতিকে ফাইনেলি ই যাব গতিকে তাৰ ভাল লাগিছে মোৰ অলপ ভালো লাগিছে দুখো লাগিছে যাব আৰু বৰ্তমান দুজনে আছে আৰু এজন আছিল গ'ল একচুৱেলি আমাৰ কলেজ খোলা নাই বা গতিকে বেছিভাগ ষ্টুডেণ্ট নিজৰ ঘৰে ঘৰে আছে ইয়াত অহা নাই সেইকাৰণে আমাৰ ষ্টুডেণ্ট অলপ কম হৈছে এম চি এৰ বাকী চব আছে বাৰু বা আমি তিনিজন ষ্টুডেণ্ট মাত্ৰ হ'ব বাৰু নেক্সট ইয়াৰ আছিলোঁ কিন্তু দীক্ষা আৰু অৰ্ণৱ দে মোৰ এগেইনষ্টত হৈ গৈছে ইহঁতে কিবা দল বান্ধি মোক ডিষ্টাৰ্ব দি আছে চিনময় তালুকদাৰ ডুৱেল কেৰেক্টাৰ হৈ গৈছে ঠিক আছে তেখেতে লেভেলো দেখায় কিন্তু ভাল হয় মানুহ লড়কা বুঢ়া নিয়ে দিছে কিন্তু মই এতিয়া কিবা কিবি কৈ আছিলে এইকাৰণে বহুত আচ্ছা লড়কা গাইজ ডু সাবস্ক্রাইব প্লিজ আজি ভিডিঅ'টো ইমানখিনি আছিল লগ পালো অৰ্ণৱ দে শৰ্মা আৰু এইটো একটো দেখি থাকে দীক্ষ শৰ্মা ৰুক জ্যাদা দিন নেই ৰুক আৰু পাঁচ দিন বাদ দেখ না ফিৰছে মিলেগা নেই ফাইভ ডেজ ভিডিঅ'টো ইয়াতে কৈছো যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব অধিক অধিক ধুনীয়া ভিডিঅ' পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰিব আজি ভিডিঅ'টো ইয়াতে এৰিছোঁ আৰু সকলোকে হেপী সৰস্বতী পূজা ৰিপাব্লিক ডে